वेल हेलो गाइस, दिस इज योर निको भाई एंड वेलकम टू माय यूट्यूब चैनल निको ब्लॉग्स। घर बहि बहि बोर हो आसिलो, भाबिलो अकमान उलाई जाओ, अकमान कामो आसे, कामखिनि करू आरो पकेट तो एकेबारे खाली हो आसे, अकमान फोर्टी करि आहु आरो अकमान अकमान बेया लागि आसे। कालि लगर बिलाके फुरिबो गय आसे किन्तु मय ना जाओ, तो सिकिम गय आसे, मुखर लग धरि आसिल बहुत जोर करिल किन्तु माने मय ना जाओ, कजबे काम आसे पिछत जाम आरो आरो आजि घरि पिन्धिबो बाहरि गइसो। ৰ'দৰ পোহৰ দি পেলাই গ্লাছত পৰিছে, গ্লাছত পৰি কেনে গোটেই মানে দুচাইডে চকুত লাগি আছে। দিনটো মানে ৰ'দৰ পোহৰতে বাহিৰত ওলাবইছে নাযায়, একদম মানে গৰমৰ অৱস্থা বেয়া হৈ যায়। আমাবিলাকে টুপি চুপি খুলি থৈ দিছে গৰমত থাকিব নোৱাৰি। এ ৰঙে ৰঙে মই গেপত সোমাই দিলো, ল'ৰা ছোৱালীয়ে চাই আছে, ভাবিছে ই কৰে কি, মকেলৰ নিচিনা আহি থাকিব, যাব পাৰিব নেকি, চালি চিৰি ওলাই যাব লাগিব। আৰু মই কৰোঁ বুলি আৰু তোমালোকে নকৰিবা, মই মানে এইবিলাক অকলপ চলপ কিবা কিবি কৰি থাকোঁ, সেইকাৰণে মই ভয় নাখাওঁ ইমান। নাজানা মানুহে নকৰিবা দেই, এইবোৰ বহুত ৰিক্স হয়, অকণমান যদি কিবা মিছ হৈ যায় তেতিয়াহ'লে ডাঙৰ মানে ঘটনা হোৱাৰ সম্ভাৱনা থাকে। পি ভি আৰ ভিক্টৰিয়া আৰু এই হেলমেটটো আধা কিয় পিন্ধাব বুজি নাপাওঁ, আধা পিন্ধাইছে নিপিন্ধাই ভাল। আজি অকণ বেলেগ মূৰত আছোঁ সেইকাৰণে আজি নুসুধিলোঁ, নহ'লে সুধিলোঁ হে হেলমেটটো আধা কিয় পিন্ধে। হ'ব বেলেগ কেতিয়াবা সুধিম, পাই থাকোঁ এনেকুৱা মানুহ। আৰু এইফালে চাব নালাগে, বাইক আহিছে নে গাড়ী আহিছে ডাইৰেক্ট সোমাই দিব লাগে। আৰু বাইকত তেল নাই একেবাৰে, 100 টকা তেল ভৰাইছিলোঁ সেইদিনাখন, কি মানে মকেল আৰু যা তা মানে হৰ্ণ চৰ্ণ মাৰিব নালাগে, ডাইৰেক্ট লৈ আনি সোমাই দিছে ঠাইতে। কি আৰু দাদাৰ কি হ'ল, তেল চেল শেষ হৈছে নেকি, ঠেলি ঠেলি লৈ আহি আছেচোন। আৰু 200 টকা তেল ভৰালোঁ, এডালো বাৰ উঠা নাই, মানে ডাউন হৈ আছে, তেল একেবাৰে নাছিলতো। 300 টকা মানত তেল ভৰালে এডাল বা দুডাল বাৰ উঠি লৈ চাগে, মানে 220 টেংকি ন, সেইটো মানে কিবা বেলেগ হয়। হাতীৰ পেট ইয়াতে ৰখিছিলোঁ বকুল বন হাউচিঙৰ সন্মুখত, মানে কিবা অকণ কাম আছিলে, তো কাম চাম কৰিলোঁ। এতিয়া আকৌ যাব লাগে ABC, তো ABC গৈ আছোঁ আৰু চাওঁ আজি কি দেখা পাওঁ। কি কৰি আছে মানে এই অট' ভেনৰ মানে পিছত থাকিব নোৱাৰে, কাণ চান ঘোলা কৰি দিয়ে, ইমান চাউণ্ড হয়। চুৱেক চুৱেক মুখত পাইপ লৈ স্কুটি চলাই আছে, নতুন এপ্ৰিলিয়া লৈ মোবাইল হোল্ডাৰ মোবাইল লৈ কি কৰি আছে, চুইগি নে জমাটো, চুইগিয়ে হ'ব চাগে। এই কুকুৰ যা নাই, জানি বুজি কিনে ৰং চাইড দি আহি থাকে। তেওঁৰ কি হ'ল, ভৰি চৰি মাটিত লগাই হেলমেটটো লুকিং গ্লাছত ফাঁকি লৈছে, ভৰি বিষিছে চাগে। আৰু সেইদিনাখন যে মই এইখিনি জেগাত জামত ফাঁচি গৈছিলোঁ, মানে বেনাজুৰি ব্ৰিজ পাৰে সেইটো পাৰে, আগৰ দুটাই জাম লাগি আছে। ভাগ্য ভাল আজি সিফালে যাবলগীয়া দৰকাৰ নাই, জিএছ ৰোডত ইমান জাম নালাগে, সেইটো ৰাস্তাত বহুত জাম লাগে, যেতিয়ালৈকে কাম কমপ্লিট নহয় তেতিয়ালৈকে মানে জাম লাগিয়ে থাকিব তাতে। অঁ ৰ'ব ৰ'ব ৰ'ব, উৰাই নিদিব, মানে বিয়া চিয়া পাতা নাই আৰু বহুত উৰাই দিয়ে। আৰু এই মটৰ বেজ দেখাত এটা বস্তু মনত পৰিছে, বহুতে মোৰ বাইকত হৰ্ণ কি লাগি আছে সোধা, আৰু হেলমেটৰ লাইট, তো এইখন দোকানতে পায় মটৰ ক্ৰেজ, আহি কেনে ইয়াৰ পৰা লৈ ল'ব পাৰিবা, আহি কেনে ক'ৰবাত নিগ ভাইৰ ভিডিঅ' চাই আহিছোঁ, ডিছকাউণ্ট কৰি দিব। আৰু এইবিলাক ইমান ডাঙৰ ডাঙৰ বম বম মেচিন লগাই কিনে কি কৰি আছে, এনেহ'লে এখন থাকে, আজি দুখন আছে, এখন তলৰ পৰা এখন এই ওপৰৰ পৰা, গাড়ী চাড়ি দাঙি লৈ যাব নেকি ওপৰত, কিবা ভিডিঅ' চিডিঅ' কৰি আছেচোন। আৰু মানুহে এজনে বহাব নাপায়, দুজন দুজন বহাই লৈ গৈ আছে, বাহ উন্নতি আছে তোমাৰ। এইটো ৰাস্তাত এই ডিভাইডাৰকেইটা ওখ কৰি দিয়াৰ কাৰণে এটা বস্তু ভাল হৈছে, ৰাস্তাৰ মাজত মানুহ দৌৰ মাৰি আহিব নোৱাৰে এতিয়া। আগত মানে কি কৰিছিল, ৰাস্তা পাৰ হ'ব লাগিলে গাড়ী চাড়ি নাচায়, ডাইৰেক্ট দৌৰ মাৰি ৰাস্তাৰ মাজত ওলাই আহে, যে মজা পাব, সিফালে চাইছে এইটো ৰাস্তা পাৰ হ'ব, মানে এনেকুৱা মকেল মানুহ আছে। এইটো কথা চিন্তা নকৰে যে বাইকখন আহিছে, গাড়ীখন আহিছে, ব্ৰেক মাৰিলে ৰখিব নে নৰখে, ডাইৰেক্ট মানে ৰাস্তা পাৰ হয়। অ' বাপ, এইখন কি গৈ আছে, সেইখন মাৰুতি 800 কি মডিফাই কৰিছে, এ ৰ'ব ৰ'ব দাদা, যাব দিয়ক যাব দিয়ক, চাই আহোঁ গাড়ীখন কি মেহি জানে গাৰে বাবা, ৰুক ৰুক আম দেখিগাতো, অ' বাহ কি মজা লাগিছে, ফুল মডিফাই MS 05। মই সেইদিনাখন কৈছিলোঁ ন এটা ভিডিঅ'ত, কিবা যদি গাড়ী মডিফাই কৰিব লাগে তেতিয়াহ'লে শ্বিলঙে ভাল, মানে মেঘালয়, মজা লাগিছে মজা লাগিছে। গোটেই গাড়ী ভিতৰত অৰেঞ্জ কালাৰ, ইয়াতে ৰখি কিনে ভালকৈ চাওঁ গাড়ীখন, এইখনেই গাড়ীখন, কি মজা লাগি আছে, বাহ বনাম বনাম ময়ো বনাম। আৰু ইয়াতে ৰখিলোঁ অকণমান, কিবা কাম আছে ইয়াতেও কামখিনি কৰি লওঁ, তাৰপিছত আহি আছোঁ আকৌ।
গাইজ কাম চাম করা হয়ে গেল, মানে আজি দুটাই কাম আছিল, বেশি কাম নাছিলে। গাড়ি দেখা পাইছিল মারুতি 800 আছিল, বহুতে ভাল বনাইছে। আগর ভিডিওত মো কইছিল গাড়ি যদি বনাব লাগে বা টায়ার সায়ার গাড়ির পর বাইর ওলাব লাগে, এলোই লগাই কিনে যোন চকাটা বাহির ফেলে উলাই দিয়ে অকমান, সেই টায়ার যেনকা গাড়ির পর ভিতর সুমাই আছে, তো সেই টায়ার গাড়ির পর অকমান বাইর ওলাই থাকে। তো এইবিল করবর কারণে মেঘালয় বেস্ট, তো মেঘালয় গিয়ে চালিয়া মডিফিকেশন করবি। এটা ঘর ফালে গে আছো, আহি পালোয়ে আর অকমান দূর আছে, আর সদায় কই থাকো সান ইজ ডুবু ডুবু, কিন্তু আজি সান ডুবি গেছে, বেলেগ আর কি দেখাম, গধূলি হয়ে গেল। তো আজি ভিডিও ইমানে শেষ করো, ভালো লাগে লাইক করবা, কমেন্ট করবা, শেয়ার করবা, যদি চ্যানেলটি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করবা, আর কাছত থাকা বেলেগনও দাবা একবারে নাপাহরিবা। তলত ডিসক্রিপশন বক্স আর ইনস্টাগ্রাম ফেসবুক টুইটার সবাই লিঙ্ক আছে, তাতে ফলো করবা, কিহর কারণে মোট বাইকের কারো ফলোয়ার্স লাগে, এখন টুলে আরো ফলোয়ার্স লাগে। তো ভিডিওটি ইমানে শেষ করো নে কি কোয়া, বাই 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 বাই।